নমস্কাৰ, জুবিন গাৰ্গৰ ওপৰত কেইটামান জিকে প্ৰশ্ন লৈ আহিছোঁ, তোমালোকে ভিডিঅ'টো চাবা। ১ নম্বৰ প্ৰশ্ন, জুবিন গাৰ্গৰ জন্ম কেতিয়া হৈছিল? উত্তৰ ১৮ নৱেম্বৰ ১৯৭২ চন। ২ নম্বৰ, জুবিন গাৰ্গৰ জন্ম ক'ত হৈছিল? উত্তৰ তুৰা, মেঘালয়। ৩ নম্বৰ, জুবিন গাৰ্গৰ পিতৃৰ নাম কি আছিল? উত্তৰ মোহিনী মোহন বৰঠাকুৰ। ৪ নম্বৰ, জুবিন গাৰ্গৰ মাতৃৰ নাম কি আছিল? উত্তৰ ইলি বৰঠাকুৰ। ৫ নম্বৰ, জুবিন গাৰ্গৰ পত্নীৰ নাম কি আছিল? উত্তৰ গৰিমা শইকীয়া গাৰ্গ। ৬ নম্বৰ, জুবিন গাৰ্গক কি নামেৰে পৰিচিত? উত্তৰ গল্ডি, লুইতকণ্ঠ, হামিং কিং, হাৰ্থব। ৭ নম্বৰ, জুবিন গাৰ্গৰ প্ৰকৃত নাম কি? উত্তৰ জুবিন বৰঠাকুৰ। ৮ নম্বৰ, জুবিন গাৰ্গৰ ভগ্নীৰ নাম কি? উত্তৰ জংকী বৰঠাকুৰ আৰু পাল্মি বৰঠাকুৰ। ৯ নম্বৰ, জুবিন গাৰ্গৰ প্ৰথম গীতৰ এলবামটোৰ নাম কি? উত্তৰ অনামিকা, ১৯৯২ চন। ১০ নম্বৰ, তেওঁৰ প্ৰথম বিহু এলবামটোৰ নাম কি? উত্তৰ উজান প্ৰীতি। ১১ নম্বৰ, জুবিন গাৰ্গৰ প্ৰথম কবিতাৰ পুথি কি? উত্তৰ শব্দ অনুভূতি। ১২ নম্বৰ, জুবিন গাৰ্গৰ জন্মদিনত প্ৰকাশ পোৱা কাকতখনৰ নাম কি? উত্তৰ জীৱনৰ আলাপ। ১৩ নম্বৰ, গিফা ২০০৬ত শ্ৰেষ্ঠ গায়কৰ বঁটা কোনখন ফিল্মৰ বাবে তেওঁ পাইছিল? উত্তৰ গেংষ্টাৰ। ১৪ নম্বৰ, প্ৰথম গীত বাণীবদ্ধ হোৱা অনাতাঁৰ কেন্দ্ৰটোৰ নাম কি? উত্তৰ যোৰহাট। ১৫ নম্বৰ, জুবিন গাৰ্গে ৰজত কমল বঁটা কিমান চনত লাভ কৰে? উত্তৰ ২০০৭ চনত। ১৬ নম্বৰ, ৰেনেচা অসম বঁটা তেওঁক কোন চনত প্ৰদান কৰা হয়? উত্তৰ ২০১৪ চন। ১৭ নম্বৰ, জুবিন গাৰ্গৰ পিতৃৰ ছদ্মনাম কি আছিল? উত্তৰ কপিল ঠাকুৰ। ১৮ নম্বৰ, জুবিন গাৰ্গৰ মৃত্যু কেতিয়া হয়? উত্তৰ ১৯ ছেপ্টেম্বৰ ২০২৫। ১৯ নম্বৰ, জুবিন গাৰ্গৰ সমাধি ক'ত নিৰ্মাণ কৰা হয়? উত্তৰ সোণাপুৰ, অসম। ২০ নম্বৰ, জুবিন গাৰ্গক মুখাগ্নি কৰা ব্যক্তিসকল কোন আছিল? উত্তৰ ৰাহুল গৌতম শৰ্মা, ঋতুপৰ্ণা গাৰ্গ, পামি বৰঠাকুৰ আৰু অৰুণ গাৰ্গ। ২১ নম্বৰ, নায়কৰ চৰিত্ৰত অভিনয় কৰা তেওঁৰ প্ৰথম চিনেমাখনৰ নাম কি? উত্তৰ তুমি মোৰ মাথো মোৰ। ২২ নম্বৰ, ভগ্নী জংকী বৰঠাকুৰৰ স্মৃতিত কোনটো গীতৰ এলবাম মুকলি কৰিছিল? উত্তৰ শিশু। ২৩ নম্বৰ, ১৩ বছৰ বয়সত ৰচনা কৰা প্ৰথম গীতটো কি আছিল? উত্তৰ গানে কি আনে। ২৪ নম্বৰ, জুবিন গাৰ্গে সংগীত পৰিচালনা কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? উত্তৰ হিয়া দিয়া নিয়া। ২৫ নম্বৰ, কোনখন বিশ্ববিদ্যালয়ে ২০২৪ চনত ডি.লিট ডিগ্ৰী তেওঁক প্ৰদান কৰে? উত্তৰ USTM মেঘালয়। যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।